হেল্ল' এভৰিওৱান, আই হোপ আপোনালোকে সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই ফাণ্টা কেকৰ ৰেচিপি এটা লৈছোঁ, ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো কাপৰ জোখত মই একাপ গাখীৰ লৈছোঁ, একাপতকৈ অলপ কম। ইয়াতে মই বাটাৰ মিল্কটো বনাই ল'ম, তাৰ কাৰণে মই এক চামুচ নেমু ৰস নহ'লে ভিনেগাৰ এড কৰি দিব, দি পেলাই 10 মিনিট ৰেষ্টত ৰাখি দিব। মই 10 মিনিট থৈ দিম এনেকৈ, আৰু আনফালে মই ময়দাখিনি ৰেডি কৰি ল'ম। 2 কাপ ময়দা লৈছোঁ এইটো কাপৰ জোখত, আৰু 2 চামুচ বেকিং পাউডাৰ। এইখিনি ভালকৈ মিক্স কৰি ছাইডত থৈ দিব। ভালকৈ মিক্স কৰিব যাতে বেকিং পাউডাৰখিনি ভালকৈ মিক্স হৈ যায়গৈ। মোৰ বাটাৰ মিল্কখিনি ৰেডি হৈ গৈছে, ইয়াতে মই 1/2 কাপ তেল দিম। তেল দি পেলাই ভালকৈ মিক্স কৰি ল'ব লাগিব। তাতে তেলটো গাখীৰৰ লগত ভালকৈ মিক্স হৈ যায়গৈ। মই 1 চামুচতকৈ কম, 1/2 চামুচতকৈ কম বেকিং চোডা দিছোঁ ময়দাত। এইখিনি ভালকৈ মিক্স কৰি লৈ আছোঁ। এইখিনি মোৰ ৰেডি হৈ গৈছে, মই অলপ অলপ ময়দা দি পেলাই বেটাৰটো ৰেডি কৰি ল'ম। এইখিনি মই মিক্স কৰি লৈছোঁ গাখীৰৰ লগত। এতিয়া মই ফাণ্টাটো দিম, যিটো মেইন ইনগ্ৰিডিয়েণ্ট, সেইটো ফাণ্টাটো দি পেলাই ভালকৈ লাহে লাহে মিক্স কৰি থাকিব। চাওক মোৰ হেৰিটো, বেটাৰটো ৰেডি হৈ গৈছে, ইমান ধুনীয়াকৈ হৈছে বেটাৰটো। যিমানখিনি লাগে ফাণ্টা সিমান দিব, পৰিমাণ বুজি পেলাই দিব লাগিব। আৰু মই বাতিটো ৰেডি কৰি ল'লোঁ তেল লগাই পেলাই পেপাৰ এটা দি। এতিয়া মই মিক্সাৰখিনি দিম। ইয়াতে কণী ইউজ কৰা নাই, এগলেছ বনাইছোঁ। এনেকৈও খাই ভাল লাগে বহুত, এনেকৈ বনাই চাওচোন। বাতিটো অলপ টেপটেপাই দিব যাতে এয়াৰ বাবলখিনি ওলাই যায়। আৰু মই গেছটো ফ্ৰী হিট কৰিছোঁ 10 মিনিটৰ কাৰণে, কেৰাহীত হাই ফ্লেমত দি পেলাই। এতিয়া মিডিয়াম ফ্লেমত দি দিম, বাতিটো বহাই দিছোঁ, দি পেলাই এতিয়া মিডিয়াম ফ্লেমত দিম। মোৰ কেকটো চাক হৈ গৈছে, বহুত ধুনীয়া ফ্লাফি হৈছে একদম। আজি ভিডিঅ'টো যদি ভাল লাগে, ৰেচিপিটো যদি ভাল লাগে, প্লিজ লাইক এটা কৰিব। আৰু যোনে যোনে মোৰ চেনেল নতুন আছে, মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব, আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। সেইটো একদম বিনামূলীয়া হয়, তেতিয়া সোনকালে মোৰ ন'টিফিকেশ্যনটো পাব আপোনালোকে। কিছুমানে বেল আইকনটো ক্লিক নকৰে। আৰু প্লিজ ভিডিঅ'টো চাই পেলাইহে কমেণ্ট কৰিব আৰু লাইক ডিছলাইক কৰিব। কিছুমানে ভিডিঅ'টো নোচোৱাকৈ ডিছলাইক কৰি দিয়ে, বেয়া লাগে ন, ইমান কষ্ট কৰি ভিডিঅ' বনাওঁ। মোৰ যদি কিবা ভুল হয় আপোনালোকে প্লিজ কমেণ্টত জনাব, আৰু আগতীয়াকৈ ডিছলাইকটো নামাৰিব, বহুত বেয়া লাগে। থেংক ইউ, আজিলৈ আহিছোঁ, আল্লাহ হাফিজ।